Hi everyone, welcome to Northeast 6 24/7. My name is Kamal, and in this video, today we are going to discuss the Assam Tribune newspaper 6 September 2025, which is going to help you for upcoming exams of UPSC, APSC, SSC, and many more exams. Let's see today's newspaper. First, we are going to see the index, what we are going to discuss in this newspaper. First, we will see contributions critical component, which is related to Kaziranga National Park, which is a very hot topic. Then we'll see front page. We'll see the small news in the front page, from the front page. তাৰপিছত আমি চাম short news prelims oriented prelims লগত important যোনবোৰ নিউজ আছে সেইবোৰ আমি shortত চাই লম. Then আমি চাম article human elephant conflict দিহিং পাটকাই reserve rainforest issue. দিহিং পাটকাইক লৈ কেনে যোনটো ইস্যু চলি আছে বৰ্তমান সেইটো আমি ইন ডিটেইলছত আমি ডিছকাশ্যন কৰিম আৰু তাৰ লগত ৰিলেটেড যিবোৰ কুৱেশ্যন হ'ব পাৰে MCQ কুৱেশ্যন ইয়া ফিৰ মেইনছ ৰিলেটেড কুৱেশ্যন সেইবোৰ দি দিয়া যাব তোমালোকক. আৰু ছেভিং হিউমেনিটি ফ্ৰম ফিউচাৰ ৱাৰ্ছ, আমি হিউমেনিটি কেনেকৈ ছেভ কৰিব পাৰিম ফিউচাৰ ৱাৰৰ পৰা. আৰু বৰ্তমান সময়ত বহু জেগাত যুদ্ধ হৈ আছে এক্ৰছ দি ৱৰ্ল্ড. ইভেন ইউ টক এবাউট দি ৰাছিয়া ইউক্ৰেইন ৱাৰ, ইউ টক এবাউট দি গাজা ৱাৰ, অ'কে, ইজৰাইল এণ্ড হামাছ ৱাৰ. দেন GST ৰিফৰ্ম 2.0 এইটো এটা আৰ্টিকেল আহিছে. আমি আজি গোটেইখিনি আৰ্টিকেল ডিছকাশ্যন কৰিম আৰু ইয়াৰ PDF টো তোমালোকে মোৰ টেলিগ্ৰাম চেনেল Northeast 6 24/7 পাই যাবা. তাৰ লিংকটো ইয়াতে দিয়া আছে আৰু হোৱাটছএপতো পাই যাবা. হোৱাটছএপতো তোমালোকে জইন কৰিব পাৰা. লেটছ ষ্টাৰ্ট টুডেজ নিউজ পেপাৰ. প্ৰথমতে আমি ডিছকাছ কৰিম কনজাৰভেশ্যনছ ক্ৰিটিকেল কম্পনেণ্ট. ইয়াতে কি আছে, ইয়াতে GS পেপাৰ 3 আৰু পেপাৰ 5ৰ পাৰ্সপেক্টিভৰ পৰা ভেৰি ইম্পৰ্টেণ্ট দিছ article. As you know, APSC means GS paper 3 environment biodiversity and climate change বুলি এটা টপিক আছে. সেই টপিকৰ আন্ডাৰত আহে আৰু ওয়াইল্ড লাইফ কনজাৰভেশ্যন হিউমেন ওয়াইল্ড লাইফ কনফ্লিক্ট যোনটো আছে বহুত হট টপিক, ইয়াৰ পৰাও আহে. এইকেইটা টপিক কভাৰ কৰিব এই আৰ্টিকেলটোৰ পৰা. আৰু GS পেপাৰ 5 যোনখন আসাম ৰিলেটেড পেপাৰ আছে তাতো এইখনৰ বহুত ইম্পৰ্টেণ্ট আছে এই আৰ্টিকেলটো. লেটছ ষ্টাৰ্ট দিছ আৰ্টিকেল ইন ডিটেইলছ. অ'কে, হিয়াৰ কনটেক্সটো কি হয়, কনটেক্সটো হৈছে আৰ্টিকেল ডিছকাছেছ কাজিৰঙা নেশ্যনেল পাৰ্ক ইন দিছ প্ৰিমিয়াৰ ৱাইল্ড লাইফ কনজাৰভেশ্যন চাইট. অ'কে, কাজিৰঙা নেশ্যনেল পাৰ্কৰ ওপৰত ডিছকাছ কৰিছে ইয়াতে. আৰু কি কৈছে, ফ'কাছ অন চেণ্টাৰ ফৰ ৱাইল্ড লাইফ ৰিহেবিলিটেশ্যন এণ্ড কনজাৰভেশ্যন. এইটো এটা অৰ্গেনাইজেশ্যন আছে আৰু এই অৰ্গেনাইজেশ্যনটো ইষ্টাব্লিছ হৈছিল 2002. এই অৰ্গেনাইজেশ্যনটো কেনেকৈ বনোৱা হৈছে, তিনিটা অৰ্গেনাইজেশ্যনৰ দ্বাৰা বনোৱা গৈছে. সেইটো হৈছে ইণ্টাৰনেশ্যনেল ফাণ্ড ফৰ এনিমেল ৱেলফেয়াৰ, দেন ৱাইল্ড লাইফ ট্ৰাষ্ট অফ ইণ্ডিয়া আৰু তোমাৰ দি আছাম ষ্টেট ফৰেষ্ট ডিপাৰ্টমেণ্ট. এই তিনিটা অৰ্গেনাইজেশ্যন মিলি কেনে এইটো CWRCটো বনাইছে. অ'কে, এইটো 2002ত বনোৱা হৈছিল. আৰু ইয়াৰ ক্ৰিটিকেল ৰোলটো কি হয়, ই কিয় বনোৱা গৈছিল, বিকজ অফ এনিমেল ৰেস্কিউ কৰিবৰ কাৰণে, ৰিহেবিলিটেশ্যন কৰিবৰ কাৰণে, এণ্ড আৱাৰনেছ ক্ৰিয়েশ্যন এণ্ড চাইণ্টিফিক কনজাৰভেশ্যনৰ কাৰণে. দিজ আৰ দি ৰোল. এই সংগঠনটোৱে, এই অৰ্গেনাইজেশ্যনটোৱে কি কৰে, CWRC যোনটো আছে, চেণ্টাৰ ফৰ ৱাইল্ড লাইফ ৰিহেবিলিটেশ্যন এণ্ড কনজাৰভেশ্যনে কি কৰে, এনিমেল ৰেস্কিউ কৰে, ৰিহেবিলিটেশ্যন কৰে, এৱাৰনেছ ক্ৰিয়েশ্যন কৰে আৰু চাইণ্টিফিক কনজাৰভেশ্যনত হেল্প কৰে. দেন কাজিৰঙা কনজাৰভেশ্যন ফ্ৰেমৱৰ্ক. কাজিৰঙা কনজাৰভেশ্যন ফ্ৰেমৱৰ্ক ন'ন ফৰ ওৱান হৰ্ণ ৰাইন'চৰ. এইটো বিশেষকৈ কিহৰ কাৰণে জনা যায়, এইটো ৰাইন'চৰ. কাজিৰঙা কিয় বিখ্যাত, ওৱান হৰ্ণ ৰাইন'চৰ কাৰণে. অল অফ উই ন' দিছ থিং. অ'কে, দেন কনজাৰভেশ্যন জাৰ্নি নট লিমিটেড টু পাৰ্ক মেনেজমেণ্ট বাট অলছ' ইনক্লুড ছাপৰ্ট ইনষ্টিটিউশ্যনছ লাইক CWRC. যোনটো কনজাৰভেশ্যন এফৰ্ট আছে, কেৱল মাত্ৰ নেশ্যনেল পাৰ্কখনৰ ভিতৰতে কনজাৰভেশ্যন এফৰ্টটো কৰিলে নহ'ব, তাৰ বাহিৰতো আৰু বহু কিছু আছে. সেইখিনি কি কৰে, CWRC দৰে ইনষ্টিটিউশ্যনে হেল্প কৰে সেইখিনি কৰিবৰ কাৰণে, সেই এৱাৰনেছ ক্ৰিয়েট কৰিবৰ কাৰণে. চাইণ্টিফিক কনজাৰভেশ্যন যোনটো এক্সিটিভ কনজাৰভেশ্যন বুলি কয়, যোনটো আউটছাইড অফ ডেট নেশ্যনেল পাৰ্ক যেতিয়া আমি কনজাৰ্ভ কৰোঁ, চাইণ্টিফিক কনজাৰভেশ্যন হয়, সেইবোৰত বহু ক্ষেত্ৰত হেল্প কৰে. লেটছ চি দি প্ৰাইমেৰী অবজেক্টিভবোৰ কি হয়. ইয়াতে এখন ফটো চাব পাৰিবা য'ত নেকি কাজিৰঙা নেশ্যনেল পাৰ্কটো ক'ত আছে আমাৰ অসমৰ তাতে. ঠিক আছে, চলো এডুকেট ভিলেজাৰ্ছ অন হুৱেন নট টু ইণ্টাৰভেন. ভিলেজাৰ্ছবোৰক এনেকৈ এডুকেট কৰিব লাগে কি যে সেইটো জানিব লাগে তেওঁলোকে কি যে কোনটো সময়ত ইণ্টাৰভেন কৰিব নালাগে, ইণ্টাৰফেয়াৰ কৰিব নালাগে এনিমেলছবোৰৰ লগত. দেন ৰেস্কিউ, ট্ৰিটমেণ্ট আৰু ৰিহেবিলিটেড ইনজিঅ'ৰ ইয়া ফিৰ চিক ৱাইল্ড এনিমেল. যদি আমি কৈ দেখিছোঁ কি যে কিবা এটা এনিমেল এটা চিক হৈ আছে ইয়া ফিৰ ইনজুৰি অৱস্থাত আছে, তাক কেনেকৈ আমি ৰেস্কিউ কৰিম, ইনফৰ্ম কৰিম, সেইবোৰ এটা আৱাৰনেছ ক্ৰিয়েট কৰে. দেন ডেভেলপ চাইণ্টিফিক ৰিহেবিলিটেশ্যন প্ৰট'কল, যোনটো এটা চাইণ্টিফিক ৰিহেবিলিটেশ্যন. এতিয়া ৰিহেবিলিটেশ্যন মানে কি, যেনেকৈ আমি আনি কেনে তেওঁ কি কৰিলোঁ, এনিমেল এটা ধৰা তোমাৰ ইনজুৰি হৈছে, আমি পালোঁ, ৰাস্তাত পালোঁ ইনজুৰি হৈ আছে, তাক আমি আনি কেনে তাক আমি ট্ৰিটমেণ্ট কৰি ঠিক কৰি কেনে আকৌ তাক আমি ৱাইল্ড
ফৰেষ্টত আমি এৰি দিম, ৰিহেবিলিটেট কৰি দিম, হয়নে, এটা বেলেগ জেগাত ভালকৈ যাতে থাকিব পাৰে, সেইবোৰ এটা চাইণ্টিফিক ৱেত কৰিব লাগে, ঠিক আছে, সেইটো কৈ আছে। ডেভেলপ ভেটেৰিনেৰী ছাপৰ্ট ফৰ কেপটিভ এলিমেণ্ট, যিমান এলিমেণ্ট পোহনীয়া এলিফেণ্টবোৰ আছে আৰু তাক কি কৰা যায়, ভেটেৰিনেৰী ছাপৰ্ট দিয়া যায়, মেডিচিনছ, যিকোনো বেমাৰ আজাৰ হ'লে। এক এজ এ ট্ৰেইনিং হাব ফৰ প্ৰফেচনেলছ এণ্ড ষ্টুডেণ্টছ, ট্ৰেইনিং হাব দৰে কাম কৰে, ইয়াৰ অবজেক্টিভটো CWRCৰ অবজেক্টিভ। অ'কে, লেটছ সি নেক্সট কি ৰোলছ এণ্ড কণ্ট্ৰিবিউশ্যন। এতিয়ালৈকে ACWRCৰ কণ্ট্ৰিবিউশ্যন কি আছে, এওঁলোকে কেনেকুৱা কামবোৰ কৰিছে আমাৰ ছ'চাইটিত থাকি কিনে। লেটছ সি, ই ৰেস্কিউ আৰু ৰিহেবিলিটেশ্যন কৰিছে, ৰেস্কিউ এণ্ড ট্ৰিটেড 9,800+ এনিমেলছ, তাৰে এলিফেণ্ট আছে, ৰাইনো আছে, হক ডিয়াৰ আছে, লিঅ'পাৰ্ডছ আছে, বাফেলোছ আছে, বিয়াৰ্ছ আছে, বহুত এনিমেলছ আছে, 9,000ৰ অধিক এনিমেলছ তেওঁলোকে এতিয়ালৈকে ৰেস্কিউ আৰু ৰিহেবিলিটেট কৰিছে। দেন 60% ৰিলিজ বেক ইনটু ৱাইল্ড, 60%ৰ অধিক তেওঁলোকে কি কৰিছে, ৱাইল্ডত, যোনটো ফৰেষ্টত আকৌ ৰিলিজ কৰি দিছে। তাৰে কিছুমান ধৰা ৰিলিজ কৰিব পৰা নাই, তেওঁলোকে পালিছে, সেইটো বেলেগকে, ঠিক আছে, তেনেকুৱা। হেণ্ডেল 279 ৱাইল্ড স্পেচিছ ফ্ৰম 2006 to 2022, 279 ৱাইল্ড স্পেচিছ বুলি কৈছে, স্পেচিছ মানে প্ৰজাতি, ইয়াতে কেৱল হাতীয়ে নহয়, কেৱল গড়ে নহয়, ইয়াতে বিভিন্ন প্ৰজাতিৰ এনিমেল, জীৱ জন্তুবোৰক তেওঁলোকে 279টা প্ৰজাতিৰ জীৱ জন্তুবোৰক তেওঁলোকে হেণ্ডেল কৰিছে। 29 এলিফেণ্টছ আৰু 23 ৰাইনো কেভছ হেণ্ড ৰাইজ ট্ৰেন্সলোকেটেড, 29টা এলিফেণ্ট আৰু 23টা ৰাইনকটো তেওঁলোকে পালি কিনে ডাঙৰ কৰি তেওঁলোকে ট্ৰেন্সলোকেট কৰি দিছে, তাৰমানে বন্য জেগাত এৰি দিছে, বনাঞ্চলত। দেন এৱাৰনেছ এমং ভিলেজাৰ্ছ, কেনেকুৱা কণ্ট্ৰিবিউশ্যন কৰিছে, চ' ভিলেজাৰবোৰক তেওঁলোকে এডুকেট কৰিছে। নট অল এনিমেলছ ইন ফ্লাড ফ্লাইট নিড ৰেস্কিউ, সকলো এনিমেল ফ্লাডৰ সময়ত যে ৰেস্কিউ লাগে তেওঁলোকক, সেইটো কথা নহয়, কাক লাগে কাক নালাগে সেইখিনি আমি সাধাৰণ মানুহবোৰে বুজি নাপাওঁ, তাৰ কাৰণে এক্সপাৰ্টৰ জৰুৰী হয়। তেওঁলোকে এনিমেলটো দেখিলে ক'ব পাৰে কি যে তেওঁক হেল্প লাগে নে তেওঁ এনেই খেলি আছে পানীত, কোনোবা ডুবিবৰ কাৰণে, উঠিবৰ কাৰণেও ট্ৰাই কৰি থাকিব পাৰে, ইয়াতে কোনোবা পানীত খেলিও থাকিব পাৰে, তেওঁ তাৰ পটেঞ্চিয়েল যোনটো নেচাৰেল ইনষ্টিংক্ট আছে তাকো তেওঁ বঢ়াই থাকিব পাৰে, ঠিক আছে, নেচাৰেল ইনষ্টিংক্টটো, এবিলিটিটো বঢ়াই থাকিব পাৰে। এনিমেল চুইমছ ইন ফ্লাড ৱাটাৰ্ছ, কেতিয়া তেওঁলোকে চুইম কৰি থাকিব পাৰে, নট ড্ৰাউনিং, ঠিক আছে, তেওঁ ডুবি থকা নাই, তাৰ ফলত তেওঁ চুইমহে কৰি আছে, তেনেকুৱা হ'ব পাৰে। শ্বেল্টাৰ ইন বেকয়াৰ্ড, যেতিয়া তোমাৰ ঘৰৰ পিছফালে আহি কেনে বাৰিষা বৰষুণ ফ্লাডৰ সময়ত এটা জীৱ জন্তু আহি, যিকোনো এটা এনিমেল আহি কেনে যদি ৰখে, এনেকুৱা নহয় কি যে তাক লগে লগে ধৰিব লাগিব, তাক ৰেস্কিউ কৰিব লাগিব না, তেওঁ আহিছে, আহি ৰখিছে, আকৌ পিছত গুচি যাব, নট ইন দি ডিষ্ট্ৰেছ, অ'কে, নট ডিষ্ট্ৰেছ, আহিছে টেম্পৰাৰিলি ফ্লাড স্কেপ কৰিছে, আকৌ গুচি যাব তেওঁৰ জেগাত। এভৰি টাইম দেয়াৰ ইজ ন' নিড টু ইণ্টাৰভেনশ্যন ফৰ দি এনিমেলছ, অ'কে, ইণ্টাৰভেনশ্যন বাৰ কৰি থাকিব নালাগে যিকোনো সময়তে, সেইটো কৈছে। ৰং ৰেস্কিউ এটেম্পছ, তাক কৈছে ৰং ৰেস্কিউ এটেম্প, সেইটো আমি কি কৰোঁ, ভুল কৰোঁ, আমি ৰংলি ৰেস্কিউ কৰোঁ। তেওঁ তেনেকুৱা নাই, তেওঁ ডিষ্ট্ৰেছত নাই, অলপমান কিবা হৈছে, টেম্পৰাৰিলি আহিছে আকৌ গুচি যাব, কিন্তু আমি তাকে বেলেগ ভাবি কিনে আমি তেওঁক ৰেস্কিউ কৰিব যাওঁ, ৰেস্কিউ কৰিব গৈ কিনে আমি কি কৰোঁ, কেপচাৰ মই পাঠি বুলি কয়, কেপচাৰ মই পাঠি মানে কি হয়, যেনেকৈ আমি এতিয়া এনিমেল এটাক আমি ধৰিলোঁ, জবৰদস্তি ধৰোঁতে কি হয়, তাৰ যোনটো মাছল ডিগ্ৰেডেশ্যন হ'ব পাৰে, তাৰ ষ্ট্ৰেছ বাঢ়ি যায়, সি ভয় খায়, হাৰ্ট ফেইলিয়াৰ হৈ কিনে মৰিও যাব পাৰে, সেইটো কাৰণে সাৱধান হ'ব লাগে, আমি আননেচেচাৰিলি ইণ্টাৰভেনশ্যন কৰিব নালাগে। যেতিয়া দেখিছোঁ ইঞ্জুৰি হৈ পৰি আছে, তেতিয়া ইণ্টাৰভেনশ্যন কৰাটো বেলেগ কথা, আদাৰৱাইজ উই শুড ট্ৰাই টু এভইড আৱাৰ চেল্ফ, অ'কে। দেন মটৰটো কি হ'ল, মটৰটো হৈছে লিভ ৱাইল্ড এনিমেলছ এলন আনলেছ গাইডেড বাই এক্সপাৰ্ট, যেতিয়ালৈকে এক্সপাৰ্টে গাইড নকৰে তেতিয়ালৈকে আমি তাতে ইণ্টাৰভেনশ্যন কৰিব নালাগে বুলি কৈছে সাধাৰণ মানুহক, তেওঁলোকক এনিমেলবোৰক যেনেকৈ আছে তেনেকৈ এৰি দিয়া, সেইটোৱে ভাল বুলি কৈছে। ভেটেৰিনেৰী কেয়াৰ, 2,000 অধিক কেপটিভ এলিফেণ্টছক ভেটেৰিনেৰী মেডিকেল ছাপৰ্ট দিয়া গৈছে এইটো অৰ্গেনাইজেশ্যনৰ জৰিয়তে। দেন এডুকেশ্যন এণ্ড ট্ৰেইনিং হাব, they attract global volunteers and professionals, then conduct workshop, seminar and courses, help students find wildlife rehab and veterinary skills. Then wider rule কি আছে, নৰ্থ এণ্ড চাউথ বেংকত তোমাৰ ছেটেলাইট চেণ্টাৰ ৰাখিছে, পায়নিয়াৰ ইন মডাৰ্ণ কেপচাৰ ট্ৰিটমেণ্ট আৰু ৰিহেবিলিটেড টেকনিকত এই পায়নিয়াৰ ৰোল প্ৰভাইড কৰিছে। দেন ইম্পেৰিকেল চাইণ্টিফিক তোমাৰ যোনটো ৰিহেবিলিটেশ্যন প্ৰট'কল ডেভেলপ কৰিছে, গ্ল'বেলি ৰিকগনাইজ এজ এ মডেল ৰিহেবিলিটেশ্যন চেণ্টাৰ, গ্ল'বেলি ৰিকগনিশ্যন পাইছে এইটোৱে, CWRCয়ে গ্ল'বেল ৰিকগনিশ্যন পাইছে কি যে যোনবোৰ এইটো অৰ্গেনাইজেশ্যনৰ যোনবোৰ টেকনিক ৰিহেবিলিটেশ্যন কৰা, সেইবোৰ বেলেগে অনুকৰণ কৰিব পাৰে, বেলেগে কপি কৰিব পাৰে, তেনেকুৱা। হিউমেন ৱাইল্ড লাইফ কনফ্লিক্ট ইনচাইট এলিফেণ্ট কেছ,
কনফ্লিক্ট গ্ৰয়িং এৰাউণ্ড ক্ৰপছ এণ্ড ভিলেজাৰ্ছ ঠিক আছে এতিয়া খাবলৈ নাই যিকোনো পৰিস্থিতিৰ সন্মুখীন হৈছে আজিকালি বনাঞ্চলবোৰ কাটি আছে ধ্বংস কৰি আছে চ' সেইটো কাৰণে এনিমেলছবোৰ ওলাই আহে তাৰ ফলত কি হয় হিউমেন এনিমেল কনফ্লিক্ট হৈ আছে চাৰাউণ্ডিং ভিলেজেছবোৰত দেন কাৰেণ্ট ডাইভাৰ্চন টেকটিক্স তোমাৰ পাপায়া ফিৰ গ্ৰেপ ফ্ৰুটছ প্লান্টেশ্যন যদি কৰা যায় সেইবোৰৰ ফলত কি হয় হাতী চাতীবোৰে সেই গছবোৰ নষ্ট নকৰে কিয় নকৰে কাৰণ সেইবোৰ হাই ৰিচ তোমাৰ ফুড হয় হাই ৰিচ ফুড আৰু তেওঁলোকৰ শৰীৰৰ কাৰণে ডেমেজ হ'ব পাৰে ঠিক আছে তেওঁলোকক ল' কোৱালিটি ৱাইল্ড ফুডহে লাগে এলিফেণ্টক সেইটো এটা টেকনিক হয় চাইণ্টিফিক টেকনিক দেন অপটিমিষ্টিক ভিউটো হৈছে তোমাৰ এলিফেণ্ট আৰ এডাপ্টেবল এণ্ড ৰেজিলিয়েণ্ট স্পেচিছ এলিফেণ্টে যদি কেতিয়া পাপায়া খায়ো দিলে গ্ৰেপছ খায়ো দিলে এনেকৈ নহয় কি যে এলিফেণ্টটো মৰি যাব তেওঁলোকৰ ৰেজিলিয়েণ্ট কেপাচিটি আছে ইমান বছৰৰ পৰা বছৰ শ বছৰ ধৰি এলিফেণ্ট জীয়াই আছে সেই গতিকে এতিয়া এটা ফ্ল' চাৰ্ট চাই লোৱা ইয়াতে কি কৈছোঁ একদম সাধাৰণতে দিয়া গৈছে ৱাইল্ড লাইফ ইন ডিষ্ট্ৰেছ যদি ৱাইল্ড লাইফ ডিষ্ট্ৰেছত থাকে তেতিয়াহ'লে কি হ'ব ভিলেজাৰ্ছ ইনফৰ্ম অথৰিটিক ইনফৰ্ম কৰি দিলে ভাল হয় এতিয়া CWRC তোমাৰ ইণ্টাৰভেনশ্যন কৰিব তেওঁলোকে ৰেস্কিউ কৰিব ট্ৰিটমেণ্ট কৰিব আৰু এৱাৰনেছ ড্ৰাইভ কৰিব ঠিক আছে ৰিহেবিলিটেশ্যন এণ্ড ৰিলিজ কৰি দিব তাৰপিছত এটা চিম্পল লেংগুৱেজত ফ্ল' চাৰ্টত বুজাই দিলোঁ এতিয়া ইয়াৰ লগত ৰিলেটেড কুৱেশ্যন চোৱা কেতিয়াবা এনেকৈ কুৱেশ্যন আহিব পাৰে CWRC চেণ্টাৰ ফৰ ৱাইল্ড লাইফ ৰিহেবিলিটেশ্যন এণ্ড কনজাৰ্ভেশ্যন ইজ এ জইণ্ট ইনিচিয়েটিভ অফ হুইচ অফ দি ফলোইং অৰ্গেনাইজেশ্যন কেতিয়াবা এনেকুৱা কুৱেশ্যন আহিব পাৰে APSC এতিয়া কোনটো অৰ্গেনাইজেশ্যন মই কৈ দিছোঁ অলৰেডি তোমালোকে এনচাৰটো কমেণ্ট ছেকশ্যনত দিবা অ'কে দেন ছেকেণ্ড হৈছে এইটো মেইনছ প্ৰস্পেক্টিভৰ পৰা এটা কুৱেশ্যন দিছোঁ ঠিক আছে APSC মেইনছৰ কাৰণে ইম্পৰ্টেণ্ট কনজাৰ্ভেশ্যন ইজ নট অনলি এবাউট প্ৰটেক্টিং এনিমেলছ ইনচাইড নেশ্যনেল পাৰ্কছ বাট অলছ' এবাউট ডেভেলপিং চাইণ্টিফিক ৰিহেবিলিটেশ্যন মেকানিজমছ এণ্ড এৱাৰনেছ এমং পিপল ডিছকাছ ইন the context of CWRC's role in Kaziranga National Park 15 মাৰ্কছৰ তুমি 250 ৱৰ্ডছত ইয়াক লিখিবা ঠিক আছে আৰু আমাৰ PDF টো পাই যাবা তুমি টেলিগ্ৰাম আৰু হোৱাটছএপ গ্ৰুপত নৰ্থ ইষ্ট 6/24/7 ইয়াতে পাই যাবা মই লিংকটো দি দিম লেটছ সি ইন দি নেক্সট এইখন আজি নিউজ পেপাৰৰ ফ্ৰণ্ট পেজ হয় আৰু ইয়াতে কি কৈছে ফ্লাইঅভাৰ কনষ্ট্ৰাকশ্যন ফাৰ্ম ডাইৰেক্টেড এমং 3 এৰেষ্টেড ফ্লাইঅভাৰ কনষ্ট্ৰাকশ্যন কৰি আছিল তাতে এজন সৰু পোৱালি ঢুকালে তাৰ কাৰণে 3জনক এৰেষ্ট কৰা গৈছে গুৱাহাটীত আৰু তাৰপিছত এওঁৰ নাম হৈছে বি সুদৰ্শন ৰেড্ডি এওঁ তোমাৰ ভাইচ প্ৰেচিডেণ্টৰ ইলেকশ্যনৰ কাৰণে লাগিছে জিকাৰ চান্স আছে বুলি কৈছে তেওঁ বেলেগ তেনেকৈ একো জানিব লগা নাই তেওঁ ফৰ্মাৰ সুপ্ৰিম কোৰ্টৰ জাজ হয় বি সুদৰ্শন ৰেড্ডি আৰু বাকী ট্ৰাম্পছে টুইট কৰিছে ট্ৰাম্পছে কৈছে কি যে উই লষ্ট ৰাছিয়া এণ্ড ইণ্ডিয়া টু ডাৰ্কেষ্ট চাইনা ঠিক আছে ট্ৰাম্পেতো সদায় দিন কিবা নহয় কিবা কৈ থাকে তাৰ কথা কোনো চিৰিয়াছলি নলয় ঠিক আছে মুম্বাই অন হাই এলাৰ্ট আফটাৰ টেৰৰ থ্ৰেটৰ পিছত হাই এলাৰ্টত আছে ইমান বিশেষ এক্সাম প্ৰস্পেক্টিভৰ পৰা ইম্পৰ্টেণ্ট নাই ফ্ৰণ্ট পেজত সেই গতিকে আমি সোনকালে মুভ কৰোঁ এতিয়া ইয়াতে মিজোৰাম কেপিটেলছ গিয়াৰ্ছ আপ ফৰ গ্ৰেণ্ড ইভেণ্ট চোৱা ইয়াতে বেছি জানিব লগা তেনেকুৱা নাই ইয়াতে জাষ্ট এটা বস্তু জানিবা তো বৈৰৱী চাইৰাং ভৈৰৱী চাইৰাং ৰেল লাইনটো ক'ত আছে এইটো মিজোৰামত আছে বাছ ইমানখিনি জানিব লাগে তুমি ঠিক আছে ভৈৰৱী চাইৰাং ৰেল লাইনটো নৰ্থ ইষ্টৰ কোনখন ষ্টেটত আছে বুলি কয় কেইবাখন ষ্টেটৰ নাম দি দিব তেতিয়া তুমি কনফিউজ হৈ যাব পাৰা দিছ ইজ ইন দি মিজোৰাম অ'কে দেন আদি কৰ্ময়োগী অভিযান ইজ ৰিলেটেড টু হোৱাট এনেকৈ আহি যাব পাৰে কিহৰ লগত জড়িত এইটো এম্পাৱাৰমেণ্ট অফ ট্ৰাইবেল কমিউনিটি অ'কে ট্ৰাইবেল কমিউনিটিক এম্পাৱাৰ কৰিবৰ কাৰণে কিহৰ বিষয়ে এম্পাৱাৰ কৰিব যোনবোৰ তোমাৰ গভৰ্ণমেণ্ট স্কিমছ আছে সেই গভৰ্ণমেণ্ট স্কিমছবোৰৰ বিষয়ে অৱগত কৰাব তেওঁলোকক এৱাৰনেছ জেনেৰেট কৰাব প্ৰাইমেৰী গ'ল ইজ টু ব্ৰিজ দি গেপ বিটুইন গভৰ্ণমেণ্ট পলিচিছ এণ্ড দি পিপল হু নিড দেম মষ্ট ঠিক আছে কিছুমান গভৰ্ণমেণ্ট পলিচিছ আছে সেইবোৰ বেনিফিচিয়াৰী পাব পাৰে তেওঁলোকে ট্ৰাইবেল মানুহসকলে বা তেওঁলোকে গমেই নাপায় তো সেই গতিকে কেনেকৈ তেওঁলোকে বেনিফিট পাব নাপায় গভৰ্ণমেণ্টে ইমান কিছু বেনিফিট দি আছে যদিও বহুতে নাপায় বিকজ অফ লেক অফ আৱাৰনেছ চ' এৱাৰনেছটো ক্ৰিয়েট কৰিবৰ কাৰণে তেওঁলোকক অৱগত কৰিবৰ কাৰণে আদি কৰ্ময়োগী অভিযান লঞ্চ কৰিছে ঠিক আছে এইটো মনত ৰাখিবা নেক্সট এইটো এটা সৰু নিউজ হয় য'ত নেকি অষ্ট্ৰেলিয়াত প্ৰটেষ্ট চলি আছে এণ্টি ইমিগ্ৰেণ্ট প্ৰটেষ্ট চলি আছে ইণ্ডিয়ানবোৰৰ বিৰুদ্ধে কিছু প্ৰটেষ্ট চলি আছে নেকি আমি ইমান ডিপ যাব দৰকাৰ নাই ইয়াৰ বিষয়ে যিহেতু ইয়াৰ পৰা তেনেকুৱা ধৰণৰ কুৱেশ্যন নাহে জাষ্ট তুমি এটা বস্তু জানিব লাগে সেইটো হৈছে কেনবেৰা কি হয় কেনবেৰা তোমাৰ অষ্ট্ৰেলিয়াৰ ৰাজধানী হয় কেনবেৰা ক'ত আছে এই মেপখনত চোৱা তুমি কেনবেৰা ইয়াতে পাবা কেনবেৰা দেখিছা এইটো জেগা কেনবেৰা অষ্ট্ৰেলিয়াৰ কেপিটেল হয় কেতিয়াবা কুৱেশ্যন আহিব পাৰে অষ্ট্ৰেলিয়াৰ কেপিটেল কি হয় এতিয়া তোমালোকে নাজানিলে এৰি থৈ আহিব পাৰা ঠিক আছে লেটছ চি নেক্সট হৈছে ডাবল ষ্টেণ্ডাৰ্ড বুলি এটা আৰ্টিকেল আহিছে যোনটো তোমাৰ ইনভাইৰমেণ্টৰ লগত ৰিলেটেডে হয় যোনটো দিহিং পাটকাইৰ ওপৰত আহিছে ৱাইল্ড লাইফ কনজাৰ্ভেশ্যন আৰু বায়'ডাইভাৰ্চিটি হটস্পট হিউমেন এনিমেল কনফ্লিক্ট জিঅ'গ্ৰাফি অফ আছাম কাৰেণ্ট এফেয়াৰ্ছ আৰু GS পেপাৰ 1 পেপাৰ 3 পেপাৰ 1 জিঅ'গ্ৰাফি
দেন পেপাৰ 3 তোমাৰ ইনভাইৰনমেণ্ট আৰু পেপাৰ 5 আসাম ৰিলেটেড এই তিনিটাতে ইম্পৰ্টেণ্ট আছে চলো ইসকো ভালকৈ ডিছকাছ কৰোঁ হিউমেন এলিফেণ্ট কনফ্লিক্ট আৰু দিহিং পাটকাই ৰেইন ফৰেষ্ট ইছ্যু তো এইটো কিয় আছে কণ্টেক্সটো হৈছে Assam faces a severe human elephant conflict due to habitat loss. Habitat lossৰ কাৰণে অসমত কি হৈছে হিউমেন আৰু এলিফেণ্টৰ কনফ্লিক্টটো বাঢ়ি আছে দিহিং পাটকাই ৰিজাৰ্ভ যোনটো পাৰ্টলি আপগ্ৰেডেড টু দি নেশ্যনেল পাৰ্ক ইজ আণ্ডাৰ থ্ৰেট ফ্ৰম কোল অইল এণ্ড টিম্বাৰ ইণ্ডাষ্ট্ৰী এইটো কণ্টেক্স ঠিক আছে অসমত হিউমেন এলিফেণ্টৰ কনফ্লিক্ট বাঢ়ি আছে আৰু অসমত যোনটো দিহিং পাটকাই নামৰ এলিফেণ্ট ৰিজাৰ্ভখন আছে তাতে কোল অইল আৰু টিম্বাৰ ইণ্ডাষ্ট্ৰী কাৰণে এইখন থ্ৰেট হৈ আছে সেই দিহিং পাটকাই ৰিজাৰ্ভখন এডভাৰ্চলি ইম্পেক্ট পৰি আছে দি ষ্টেট গভৰ্ণমেণ্ট এণ্ড দি ফৰেষ্ট ডিপাৰ্টমেণ্ট একিউজ অফ ডাবল ষ্টেণ্ডাৰ্ড বুলি কৈছে ডাবল ষ্টেণ্ডাৰ্ড মানে দুইমুখীয়া কথা কৈ থকা বুলি কৈছে প্ৰায়টাইজিং ইণ্ডাষ্ট্ৰী অভাৰ কনজাৰ্ভেশ্যন তোমালোকে কনজাৰ্ভেশ্যন কৰিব লাগে বুলি ইণ্ডাষ্ট্ৰীৰ ওপৰতহে বেছি ধ্যান দি আছে আৰু তাৰ ফলত এই দিহিং পাটকাই ৰিজাৰ্ভখন কি হৈছে নষ্ট হৈ গৈ আছে সেই কথা কৈছে ইয়াতে লিখা মানুহজনে ঠিক আছে চলো কি ইছ্যুজ হাইলাইটেড কি মেইন ইছ্যু আছে তেওঁ কৈছে কি হিউমেন এলিফেণ্ট কনফ্লিক্ট এলিফেণ্ট ফেচ হেবিটেট ফ্ৰেগমেণ্টেড এলিফেণ্টৰ যোনবোৰ হেবিটেট আছিল তেওঁলোকক এটা বহুত ডাঙৰ এটা হেবিটেট লাগে কিন্তু এতিয়া কি হৈছে ফ্ৰেগমেণ্টেড সৰু হৈ গৈ আছে তেওঁলোকৰ জেগাবোৰ তাৰ মাজত মানুহৰ বসবাস বা খেতি বাতি কৰিব লৈছে মানুহবোৰ তাৰ ফলত তেওঁলোকৰ জেগাবোৰ সৰু হৈ গ'ল ঠিক আছে ফ'ৰ্চ টু এণ্টাৰ হিউমেন ছেটেলমেণ্ট তাৰ ফলত কি হৈছে হিউমেন ছেটেলমেণ্টৰ লগত তেওঁলোকে আহিব লগা ওচৰ চুবুৰীয়া যোনবোৰ গাঁও আছে গাঁওবোৰত মানুহ আৰু এনিমেল যোনবোৰ হাতীৰ মাজত কনফ্লিক্ট ষ্টাৰ্ট হয় solar fence and infrastructure act as barrier to elephant corridor তো চ'লাৰ পাৱাৰ প্লান্ট লগাই দিছে চ'লাৰ ফেঞ্চিং লগাই দিছে সেই যাতে তেওঁলোকে এই হাতীবোৰ তাৰপৰা ওলাই কেনে বনাঞ্চলৰ পৰা ওলাই কেনে ওচৰ চুবুৰীয়া গাঁওবোৰত যাতে গৈ খেতি নষ্ট কৰিব নোৱাৰে তাৰ কাৰণে তাৰ ফলত কি হৈছে বহু হাতী মৰিছে ইঞ্জুৰি হৈছে তেওঁলোকে ভিডিঅ' এভিডেঞ্চ হাৰ্ড অফ এলিফেণ্টছ ষ্টপ বাই চ'লাৰ ফেঞ্চিং ইন দিহিং পাটকাই ওচৰত যোনবোৰ চ'লাৰ ফেঞ্চিং লগাই দিছে সেইটো কৈ আছে Then, deforestation and industrial pressure. 9 square kilometer of forest land inside reserve allotted to oil companies for drilling বোলে ড্ৰিলিঙৰ কাৰণে দি দিছে এটা কোম্পানী যোনটো 9 স্কোৱাৰ কিলোমিটাৰ যোনটো ফৰেষ্ট লেণ্ড হয় তো ফৰেষ্ট ডিপাৰ্টমেণ্ট ফেইল টু মেনশ্যন ইট এজ ক্ৰিটিকেল এলিফেণ্ট হেবিটেট ৱাইল ক্লিয়াৰিং প্ৰজেক্ট যেতিয়া প্ৰজেক্টটো ক্লিয়াৰ কৰি আছিল তেতিয়া ফৰেষ্ট ডিপাৰ্টমেণ্টে একো নোচোৱাকৈ দি দিছে তেওঁলোকক ক্লিয়াৰেঞ্চ ইলিগেল কল মাইনিং চলি আছে অইল ড্ৰিলিং চলি আছে টিম্বাৰ স্মাগলিং চলি আছে যোনবোৰ কাঠবোৰ কাটি কেনে মানুহবোৰে চুৰ কৰি লৈ গৈ আছে কণ্টিনিউ টু ইভেন গছ গছনিবোৰ কাটি কেনে কাঠ বনাই চুৰ কৰি লৈ গৈছে ইভেন ইনচাইড দি নেশ্যনেল পাৰ্কৰ ভিতৰত সেইখিনি এলিগেশ্যন লগাইছে এই লেখকজনে যোনে এডিটৰিয়েলটো লিখিছে ঠিক আছে ইক'লজিকেল ইম্পৰ্টেঞ্চ অফ দিহিং পাটকাই কি ইম্পৰ্টেঞ্চ আছে দিহিং পাটকাই আছামছ লাষ্ট ৰিমাইনিং ৰেইন ফৰেষ্ট ষ্ট্ৰেছ এইখন বোলে লাষ্ট ৰিমাইনিং ৰেইন ফৰেষ্ট হয় আৰু বেলেগ ৰেইন ফৰেষ্ট নাই অসমত ঠিক আছে বায়'ডাইভাৰ্চিটি হটস্পট চেল্টাৰ্ছ এলিফেণ্ট বাৰ্ডছ ফ্ল'ৰা এণ্ড আদাৰ ফ'না বহুত ধৰণৰ বায়'ডাইভাৰ্চিটি আছে তাতে গছ গছনি আছে বহুত ধৰণৰ বেলেগ গছ গছনি জীৱ জন্তু আছে ডেন্স ফৰেষ্ট কভাৰ ইন আছাম অনলি 13% অলৰেডি এলাৰ্মিং ল' অলৰেডি আমাৰ অসমত ডেন্স ফৰেষ্টৰ বহুত কমি আছে মাত্ৰ 13%হে আছে সেই গতিকে সেইখন ৰিজাৰ্ভ কৰা আৰু সেইখন প্ৰটেক্ট কৰা ৰিজাৰ্ভেশ্যন কৰা বহুত ইম্পৰ্টেণ্ট ষ্টেট পলিচি কণ্ট্ৰাডিকশ্যন ষ্টেট পলিচি বুলি কণ্ট্ৰাডিক্ট কৰি আছে কেনেকৈ কণ্ট্ৰাডিক্ট কৰিছে ব'লা চাওঁ আমি অনলি ওৱান হেণ্ড ৰেটৰিক অফ প্ৰটেক্টিং এলিফেণ্টছ এণ্ড হেবিটেট একফালে কৈ আছে কি যে আমি প্ৰটেক্ট কৰি আছোঁ বুলি ঠিক আছে আমি প্ৰটেক্ট কৰি আছোঁ আমি এলিফেণ্ট আৰু হেবিটেটবোৰ আৰু আনফালে কি কৰি আছে আনফালে এলটিং ফৰেষ্ট লেণ্ড টু পলিউটিং ইণ্ডাষ্ট্ৰী যোনবোৰ ইণ্ডাষ্ট্ৰী পলিউশ্যন ক্ৰিয়েট কৰে তেওঁলোকক ইফালে ফৰেষ্ট লেণ্ডো দি আছে এনেকুৱা কৈছে ডেভেলপমেণ্ট মডেল চিন এজ শ্বৰ্ট চাইটেড ইনক্লুচিভ এণ্ড আনচাষ্টেইনেবল বুলি কৈছে ঠিক আছে কিন্তু লং টাৰ্মৰ কাৰণে ভাবি কেনে কৰা নাই আৰু শ্বৰ্ট চাইটেড ভাবি কেনে কৰিছে এতিয়াৰ বেনিফিটৰ কাৰণে লং টাৰ্ম যে আনচাষ্টেইনেবল এইবোৰ নাভাবাকৈ ষ্টেট পলিচিবোৰ কৰি আছে বুলি কৈছে চলো কনচিকুৱেঞ্চেছ অফ হেবিটেট ডিষ্ট্ৰাকশ্যনৰ ফলত কি কনচিকুৱেঞ্চ হ'ব পাৰে চোৱা ৱাইল্ড লাইফ ইম্পেক্ট পৰিব ঠিক আছে হিউমেন ইম্পেক্ট পৰিব ইক'লজিকেল ইম্পেক্ট পৰিব লং টাৰ্মত আমাৰ কি হ'ব ডিজাষ্টাৰ্ছ এণ্ড ইৰিভাৰ্চিবল ইক'লজিকেল কলাপছ হৈ যাব আমাৰ তাত দেন লছ অফ কাৰ্বন চিংক ক্লাইমেট ইমবেলেঞ্চ ছইল ইৰোশ্যন আৰু ফ্লাড হ'ব পাৰে ইক'লজিকেল ইম্পেক্ট হিউমেন ইম্পেক্টত কি হ'ব পাৰে ৰাইজিং হিউমেন এলিফেণ্ট কনফ্লিক্ট ক্ৰপ লছ ডেথ দেন প্ৰপাৰ্টি ডেমেজ হ'ব পাৰে দেন ৱাইল্ড লাইফ ইম্পেক্ট কি এনেকৈ হ'ব পাৰে লছ বায়'ডাইভাৰ্চিটি ফ্ৰেগমেণ্টেড অফ এলিফেণ্ট কৰিডৰ তো জীৱ জন্তুৰ কাৰণে তেওঁলোকৰ ঘৰটো নষ্ট হৈ যাব তেওঁলোক থাকিব ক'ত ৱাইল্ড লাইফ ইম্পেক্ট পৰিব তাৰমানে মানুহৰ ইম্পেক্ট পৰিব ইক'লজিকেল ইম্পেক্ট পৰিব আৰু লং টাৰ্ম ইম্পেক্ট পৰিব ৱে ফৰৱাৰ্ড এতিয়া কৰিব কি লাগিব তেতিয়াহ'লে আমি কেনেকৈ সেইটো সংৰক্ষণ কৰিব পাৰোঁ
strict reinforcement of forest protection law যোনটো forest protection law আছে তাক আমি strict implement কৰা যাওক then ban on mining and oil drilling inside elephant reserve ভিতৰত যোনখিনি তোমাৰ oil drilling কৰিব দিছে mining কৰিব দিছে তাক strictly ban কৰা যাওক strengthen of eco sensitive zone and corridors eco sensitive zone আৰু corridors বোৰ strengthen কৰিব কৈছে promoting sustainable development model to promote কৰিব দিছে accountability of forest department against industrial lobbies industrial যোনখিনি মানুহ আছে তেওঁলোকৰ বিৰুদ্ধে ফৰেষ্ট ডিপাৰ্টমেন্টৰ একাউন্টেবিলিটি লাগিব বুলি কৈছে চলো নেক্সট এইখন হৈছে দিহিং পাটকাইছোৱা এইখন তিনচুকীয়া আৰু ডিব্ৰুগড় ডিস্ট্ৰিক্ট এখন তিনচুকীয়া ডিস্ট্ৰিক্ট এখন ডিব্ৰুগড় দুইটাৰ মাজত কি আছে এইখন হৈছে দিহিং পাটকাই গ্ৰীণ কালাৰখন ঠিক আছে দুখন ডিস্ট্ৰিক্টতে আছে আৰু এইখন অলপমান ব্লু কালাৰখন তুমি যোনখন দেখিছা ইয়াতে তোমাৰ ব্ৰহ্মপুত্ৰ আহিছে এইফালে তোমাৰ লোহিত ৰিভাৰ আহিছে এইখনো তোমাৰ ডিব্ৰু-চৈখোৱা যোনখন আছে ডিব্ৰু-চৈখোৱাখন তোমাৰ ডিব্ৰুগড় আৰু তিনচুকীয়া দুখনতে আছে আৰু তাৰ জাষ্ট অলপমান তলত কি আছে তোমাৰ দিহিং পাটকাই আছে এইখন তোমাৰ দুখন ডিস্ট্ৰিক্টত তোমাৰ স্প্ৰেড হৈ আছে ঠিক আছে লেটস সি দি আদাৰ ইয়াতে মই ফ্লো চাৰ্ট এটা বনাই দিছো হেবিটেট লছ কেনেকৈ কোৱা হয় ডিফৰেষ্টেশ্যন মাইনিং আৰু ড্ৰিলিঙৰ দ্বাৰা ফ্ৰেগমেন্টেড অফ এলিফেন্ট কৰিডৰ্ছ দেন ৰেষ্ট্ৰিক্টেড মুভমেন্ট সোলাৰ ফেন্স ৰোডছ ড্ৰিলিং সাইট এইবোৰ ৰেষ্ট্ৰিকশ্যন মুভমেন্ট দেন এলিফেন্ট এন্টাৰ হিউমেন সেটেলমেন্ট ক্ৰপ raiding human death then elephant death escalation of conflict and loss of biodiversity ঠিক আছে biodiversity loss হৈছে ইয়াৰ এটা শৰ্ট ফ্লো চাৰ্ট এটা বনাই দিছো মনত ৰাখি ল'বা আৰু ইয়াতে মই দুটা কুৱেশ্যন সুধিছো এটা মেইনছ ৰিলেটেড কুৱেশ্যন বনাইছো ইয়াতে আৰু এটা প্ৰিলিমছ ৰিলেটেড ঠিক আছে এই দুটা তোমালোকে এটেম্প কৰিবা কুৱেশ্যনটো পঢ়ি ল'বা ক্ৰিটিকেলি এনালাইজ দি ৰোল অফ দি আসাম ফৰেষ্ট ডিপাৰ্টমেন্ট ইন দি কনজাৰভেশ্যন অফ দিহিং পাটকা এলিফেন্ট ৰিজাৰ্ভ সাজেষ্ট মেজাৰ্ছ টু বেলেন্স ডেভেলপমেন্ট এণ্ড বায়োডাইভাৰ্চিটি কনজাৰভেশ্যন এনেকুৱা ধৰণৰ কুৱেশ্যন তোমালোকৰ পেপাৰ 3 স্পেচিয়েলি এনভাইৰনমেন্ট সেকশ্যনত পাবা আৰু নাইবা পেপাৰ 5ত পাবা অসম ৰিলেটেড দিহিং পাটকা ইজ অফেন ৰিফাৰ টু এছ কি বুলি জনা যায় আমাজন অফ ইষ্ট ভেলি অফ ফ্লাৱাৰ্ছ অফ ইষ্ট লাংছ অফ দি হিমালয়া সুন্দৰবনছ অফ আসাম কি বুলি জনা যায় এইটো এনসাৰ এ তোমালোকে কমেন্ট সেকশ্যনত উত্তৰ দিবা ঠিক আছে আসাম আমাজন অফ দি ইষ্ট লেটস সি দি নেক্সট আৰ্টিকল It is talking about saving humanity from future war. Future war or pora ami manok সভ্যতা কেনেকৈ বচাব পাৰিম This article is directly linked with the World Affairs and International Relation, which is paper 2. তোমালোকৰ যোনটো অসম APSC যোনটো জেনেৰেল ষ্টাডিজ পেপাৰ 2 আৰু UPSC পেপাৰ 2 তাৰ লগত ডাইৰেক্টলি ৰিলেটেড হয় ইয়াতে ৰুল অফ UN NATO and multilateral institutions সেই গোটেইবোৰ ইয়াতে আহি যাব Let's discuss this topic in detail, okay? Let's see here. Saving humanity from future war. Context to কি হয় context to হৈছে rise in war and armed conflict in recent years বহুত armed conflict আৰু war বাঢ়ি গৈ আছে failure of multilateral institutions যেনেকৈ UN UNSC NATO আদি ফেইল হৈছে কনফ্লিক্ট বোৰ ৰখাবৰ কাৰণে ঠিক আছে এইবোৰ যোনবোৰ মাল্টিলেটাৰেল অৰ্গানাইজেশ্যন আছে UNSC NATO সিহঁতে ফেইল হৈছে সেই কনফ্লিক্ট বোৰ ৰখাবৰ কাৰণে কন্ট্ৰাডিকশ্যন কি হৈছে মিলিটাৰী স্পেন্ডিংটো বাঢ়ি গৈ আছে আৰু আমাৰ যোনটো হিউমেনিটেৰিয়ান যোনটো ফান্ডিং আছিল হিউমেনিটেৰিয়ান আমি এইড দিওঁ যে সেইবোৰ কমি গৈ আছে তাৰ ওপৰতে গোটেই আৰ্টিকেলটো হ'ব এই তিনিটা বস্তুৰ ওপৰত প্ৰথমতে ৰাইজিং ৱাৰ আৰু আৰ্ম কনফ্লিক্ট বাঢ়ি আছে আৰু ফেইলিয়াৰ অফ দি মাল্টিলেটাৰেল ইনষ্টিটিউশ্যন এণ্ড মিলিটাৰী স্পেন্ডিং ইনক্ৰিজিং আৰু হিউমেনিটেৰিয়ান ফান্ডিংটো ডিক্ৰিজ হৈ আছে কারেন্ট ওয়ার কি চলি আছে চোৱা কারেন্ট ওয়ার তোমাৰ ইজৰাইল গাজা ওয়াৰ চলি আছে তাতে গ্ৰছ ভায়োলেশ্যন অফ হিউমেন ৰাইট ঠিক আছে চিভিলিয়ান ভোকা মৰি আছে হাংগাৰ কেজুৱেলিটিছ হৈ আছে দেন ডিষ্ট্ৰাকশ্যন কমপ্লিটলি ৰাবলছ হৈ গৈছে তাৰপিছত ইউক্ৰেইন ৰাছিয়া ওয়াৰ একদম ইণ্টেনচিফাইড হৈ আছে লংগেষ্ট ওয়াৰ চিন্স ৱৰ্ল্ড ৱাৰ টুৰ পিছত সবচে লম্বা যদি ওয়াৰ চলিছে এইখনেই চলিছে ৰাছিয়া আৰু ইউক্ৰেইন ওয়াৰখন ৰাছিয়া এনেক্স ইষ্টাৰ্ণ ইউক্ৰেইন মাজত ইণ্ডিয়া পাকিস্তানো হ'ল ঠিক আছে ইণ্ডো পাকো হৈ গ'ল ভালে 2-3 দিনৰ কাৰণে কিয় নহয় কিন্তু হৈছেতো তেনেকৈ কৈ ইজৰাইল আৰু ইৰাণৰ মাজতো যুদ্ধ হ'ল আমেৰিকা আৰু ইৰাণৰ মাজতো হৈ আছে বাট দিছ মাল্টিলেটাৰেল ইনষ্টিটিউশ্যন ফেইল টু ষ্টপ দিছ ৱাৰ দেন ইউ চি গ্লোবেল চিনাৰিঅ কি হৈছে এতিয়া বৰ্তমান 2024 61খন ষ্টেট বেছ কনফ্লিক্ট এক্ৰছ তোমাৰ 36 কাণ্ট্ৰিত আৰু ৱৰ্ল্ড ৱাৰ টুৰ পিছত দিছ ইজ দি হাইয়েষ্ট নাম্বাৰ অফ ৱাৰ্ছ এট দ্য ছেম টাইম এক্ৰছ দি ৱৰ্ল্ড ইজ হেপেনিং ৰাইট নাও অ'কে নাও নিয়াৰলি 2 লাখ ডেথ হৈছে 2024 1 লাইফ লষ্ট এভৰি 12 মিনিটছ প্ৰত্যেকটো 12 মিনিটতে এটাকৈ ব্যক্তি ঢুকাই আছে কিহৰ কাৰণে ৱাৰৰ কাৰণে আৰ্ম কনফ্লিক্টৰ কাৰণে চিভিলিয়ান কেজুৱেলিটিছ বাঢ়ি আছে 40% ব্লাটাণ্ট ইণ্টাৰনেশ্যনেল হিউমেনিটেৰিয়ান ল' ভায়োলেশ্যন গম পাইছে যিমান হিউমেনিটেৰিয়ান লছ আছিলে চব গ্ৰছ ভায়োলেশ্যন হৈ আছে আৰু আগতো ধৰা মিলিটাৰী কনফ্লিক্ট হৈছিল বা মিলিটাৰী টেৰৰিষ্টৰ মাজত কনফ্লিক্ট হৈছিল এতিয়া বহুত চিভিলিয়ান কেজুৱেলিটি হৈছে চিভিলিয়ান বহুত মৰি আছে ইফ ইউ লুক এট দি গাজা
things are very worse. Okay, now you see the humanitarian crisis কেনেকুৱা হৈ আছে গোটেই world হৈছে যদি চাওঁ global humanitarian needs 2024 186.5 million people in 77 country 77 countryত ইমানখিনি মানুহৰ কি হৈছে humanitarian needs আছে বুলি কৈছে আৰু তাৰে ফান্ডিং যোনটো হয় ফান্ডিং তোমাৰ 49 বিলিয়ন লাগে ঠিক আছে 49 বিলিয়ন তাৰে কেৱল মাত্ৰ 22.58 বিলিয়ন হে ৰেইজ কৰিব পাৰিছে বিভিন্ন ধৰণৰ তোমাৰ humanitarian aid জনে প্ৰভাইড কৰে ইউএনৰ এজেন্সিবোৰ সিহঁতে মাত্ৰ ইমানটোহে এইড প্ৰভাইড মানে ৰেইজ কৰিব পাৰিছে বাকি কিমান থাকি গ'ল গেপ আছে 26.42 বিলিয়ন গেপ আছে এতিয়াও হিউমেনিটেৰিয়ান এইডত লাগে ডিক্লাইন ইন ডনাৰ কন্ট্ৰিবিউশন ডনাৰবোৰ যোনবোৰ আছিল তেওঁলোকৰ কন্ট্ৰিবিউশনবোৰ কমি গৈ আছে যেনেকৈ ইউএছ আগতে যিমান স্পেণ্ডিং কৰিছিল হিউমেনিটেৰিয়ান এইডৰ কাৰণে 10% কমাই দিলে জাৰ্মানী কমাইছে কানাডা কমাইছে দেন তোমাৰ নৰৱে কমাইছে ফ্ৰান্সে কমাইছে সবে কমাই আছে বাট ইহঁতে কি কৰি আছে হিউমেনিটেৰিয়ানৰ কাৰণটো কমাই আছে বাট দে আৰ ইনক্ৰিজিং দেয়াৰ এক্সপেণ্ডিচাৰ ফৰ দি ৱাৰ for warer কাৰণে তেওঁলোকৰ নিজৰ ডিফেন্সৰ কাৰণে বঢ়াই আছে দেন আউটলুক 2025 305 million people affected 305 million people affected in 2025 this year is not complete yet okay এইটো বছৰ আধা গৈছে হে কমপ্লিট হোৱাই নাই এতিয়া 305 million মানুহ affected হৈছে 190 million facing life threatening needs গম পাইছানে যাৰ লাইফ থ্ৰেটেনিং নিডছ মানে খানা পানী এইবোৰ মেডিচিনৰ অভাৱত মানুহ ঢুকাব পাৰে 190 মিলিয়ন মানুহ আছে তেনেকুৱা যোনে ইমিডিয়েট যদি নাপায় লাগতিয়াল বস্তুখিনি এসেনশিয়েল আইটেমছ দেন দে মে ডাই anticipated 34 to 45% fall in aid funding ইমানখিনি কমি গৈছে যিমানটো ফান্ডিং আছিল ওয়ার্ল্ড ওয়াইড তাৰ 34 to 45% কমি গৈছে now rising militarization সবে মিলিটাৰী এক্সপেণ্ডিচাৰবোৰ বঢ়াই আছে আৰু মিলিটাৰাইজেশ্যন বাঢ়ি আছে গোটেই ওয়াৰ্ল্ড ওয়াইড ইটস এ ভেৰি ভেৰি ডেঞ্জাৰাছ সিগনেল ইফ ইউ লুক এট এনালাইজ অ'কে দেন গ্ল'বেল মিলিটাৰী এক্সপেণ্ডিচাৰ কিমান হৈছে 2024 2718 বিলিয়ন উইচ ইজ 2.5% অফ দি ৱৰ্ল্ড GDP ইমানখিনি টকা খৰচা কৰিছে কিহত খৰচা কৰিছে তোমাৰ মিলিটাৰাইজেশ্যন expanding in the purchasing of the military equipments or creating of the military equipments largest year on year rise since cold war 9.4% প্ৰত্যেকটো বছৰে 9.4% কো বাঢ়ি গৈ আছে after cold war ৰ পিছত military expenditure top expenditure Stockholm International Peace Research Institute যোনটো আমি সিপ্ৰি বুলি কওঁ শৰ্ট তো সিপ্ৰিৰ মতে টপ এক্সপেণ্ডিচাৰ কোন হয় ইউএছএ ওয়াৰ্ল্ডৰ 37% এক্সপেণ্ডিচাৰ কৰি আছে মিলিটাৰী কাৰণে $997 বিলিয়ন দেন আফটাৰ দ্যাট সেকেন্ড এক্সপেণ্ডিচাৰ হাইয়েষ্ট এক্সপেণ্ডিচাৰ কাজ চাইনা 12% $314 বিলিয়ন থাৰ্ড হৈছে তোমাৰ ৰাছিয়া $149 বিলিয়ন 5.5% দেন জাৰ্মানী $89.9 বিলিয়ন 3.3% অফ দি ওয়ার্ল্ড ওকে পৃথিৱীৰ যিমান শতাংশ মানে তোমাৰ মিলিটাৰী এক্সপেণ্ডিচাৰ হয় তাৰে আৰু ইণ্ডিয়া 3.2% it is $86.1 billion military budget India then regional highlights regional যদি চাওঁ নেটৰ এক্সপেণ্ডিচাৰ চোৱা 1506 বিলিয়ন 18 members are spending more than 2% of their GDP okay then Ukraine is spending 34% of their GDP which is 64.7 billion they are spending then Israel is 8.8% of their GDP then Pakistan is spending $10.2 billion for their military budget now decline of multilateralism decline কেনেকৈ হৈ আছে UNSC problem to কি চোৱা UNSC no new peacekeeping mission since 2014 2014 পিছত আৰু নতুন নিউ peacekeeping মিশনত যোৱাই নাই UNSC আৰু UNSC problem to কি তাতে মানে power sharing is very uneven only 5 countries they are holding the veto power like America, Britain, France, Russia and China these 5 countries are permanent member of the UNSC and they are holding the veto power it is not democratization so that is why the problem is arise multilateralism index the International Peace Institute aru jonto Institute for Economic and Peace kihote koise ki je budget decline in peace and security cooperation budget to ki hoise amar decline hoise peace aru security cooperation karone UN 80 initiative 2025 ত UN 80 initiative এটা লোৱা হৈছে ইয়াতে কি কোৱা গৈছে commemorate 80 years of the UN charter 80 years হৈ গৈছে গোল to কি হয় strengthen UN to tackle conflict and climate change UN 80 এটো কেতিয়াবা এক্সামত আহিব পাৰে UN 80 ৰ গোল টু কি হয় 2025 ত যোনটো লৈছে হেতু হৈছে তোমাৰ যিমান কনফ্লিক্ট বোৰ হৈছে আৰু ক্লাইমেট চেঞ্জ এই দুটা প্ৰবলেমৰ লগত টেকল কৰিবৰ কাৰণে UN 80 গোল দেন ক্ৰিটিসিজম টু পাৱাৰ ইমবেলেন্স ইন UNSC যেনকে মই কলো কি যে এই পাঁচখন দেশে মাত্ৰ ব্ৰিটেইন US ৰাছিয়া চাইনা এণ্ড
ফ্ৰান্স ঠিক আছে এই পাঁচখন দেশৰ তাতে ভিটো পাৱাৰ আছে বাকী কাৰো তাত ভিটো পাৱাৰ নাই সেইকাৰণে এইটো পাৱাৰ ইম্বেলেঞ্চ হৈ আছে look at the India consist of 20% of the world population 20% of the world population থাকাৰ পিছতে not one of the it is the largest country on this earth planet okay if India doesn't have the veto power and veto power then you think how, 1/5 of the population are out of voting right so it is completely bias the UNSC is a bias okay that is why it is failed to stop many wars which is going on across the world right now contradiction in global priorities যোনবোৰ আছে তাতে contradiction কেনেকৈ কোৱা হৈছে humanitarian aid to sharply decline হৈছে ঠিক আছে দেন তোমাৰ মিলিটাৰী বাজেট তোমাৰ ৰাইজ হৈ আছে গ্লোবেল সিকিউৰিটি ইজ বেটেলফিল্ড ড্ৰাইভেন নট ডিপ্লমেটিক ড্ৰাইভেন সো আমি যিকোনো যুদ্ধ কৰাৰ আগত ডিপ্লমেচি কৰিব লাগে তাৰ আগত টেবুলত বহিব লাগে কথা পাতিব লাগে কেনেকৈ সলভ কৰোঁ বেটেলফিল্ডত নোযোৱাকৈ যুদ্ধ নকৰাকৈ সেইটো ট্ৰাই কৰিব লাগে বাট গ্লোবেল সিকিউৰিটি ইজ বেটেলফিল্ড বৰ্তমান সময়ত সেইটো হোৱা নাই তোমাৰ যোনটো ডিপ্লমেচি আছে সেইবোৰ ফেইল হৈ আছে আৰু যুদ্ধহে হৈ গৈছে মাল্টিলেটাৰেলিজম ইন ক্ৰাইচিছ উইক কনফ্লিক্ট ৰিজলিউশ্যন মাল্টিলেটাৰেলিজম যোনটো আছে এইটো ক্ৰাইচিছত আছে আৰু উইক কনফ্লিক্ট ৰিজলিউশ্যন বহুত কমজৰি হৈ আছে ৱে ফৰৱাৰ্ড তেতিয়াহ'লে আমি কি কৰিব লাগিব কি কৰা উচিত ষ্ট্ৰেংথেন মাল্টিলেটাৰেলিজমবোৰ ষ্ট্ৰেংথেন কৰিব লাগিব ডেম'ক্ৰেটাইজ UNSC তোমাৰ ডেম'ক্ৰেটাইজ কৰিব লাগে আৰু বেলেগ যোনবোৰ ইণ্ডিয়া ব্ৰাজিল বেলেগকো পাৱাৰ দিব লাগে ডিচিশ্যন মেকিঙত আৰু ভিটো পাৱাৰ দিব লাগে গ্ল'বেল গভাৰ্নেন্সটো তেতিয়াহে ষ্ট্ৰং হ'ব দেন ৰিবেলেঞ্চ গ্ল'বেল স্পেণ্ডিং যিমান যি কৰি আছোঁ তাক আমি ৰিবেলেঞ্চ কৰিব লাগে প্ৰায়ৰিটাইজ হিউমেনিটেৰিয়ান এইড দেন পিচ বিল্ডিং অভাৰ মিলিটাৰাইজেশ্যন খৰচ কৰা হ'লনি কেনেকৈ পিচ বিল্ড কৰিব পাৰোঁ তাৰ ওপৰত খৰচা কৰা জৰুৰী বুলি কৈছে প্ৰমোট ডিপ্ল'মেচি এণ্ড নিগচিয়েশ্যন ইনষ্টেড অফ ৱাৰ নিগচিয়েশ্যন আৰু ডিপ্ল'মেচি আমি প্ৰমোট কৰিব লাগে ৰাডাৰ দেন কি ৱাৰ প্ৰমোট কৰা হ'লনি গম পাইছানে at any cost we should avoid war then UN80 initiative an opportunity to renew trust in UN then nations must affirm cooperation peace and collective security to avoid further future war আমি যাতে দেশবোৰ কপাৰেট কৰোঁ পিছৰ কথা পাতোঁ ইয়াৰ ফিৰ কালেক্টিভ সিকিউৰিটিৰ কথা পাতোঁ এখন দেশ আন এখন দেশৰ সিকিউৰিটিৰ কথা ভাবিবই লাগিব আদাৰৱাইজ ইট উইল লিড টু ৱাৰ okay so we have to mindful about the other security as well in order to protect our security if we violate the other security then war is inevitable so this is the flow chart I have made okay and তাৰমানে কি গ্ল'বেল কনফ্লিক্ট ভাৰ্চেছ পিচ এফৰ্ট ঠিক আছে ইয়াতে কি হ'ব ৰাইজিং কনফ্লিক্ট বাঢ়ি আছে গাজা ইউক্ৰেইন এইবোৰ তুমি এক্সাম্পল দিব পাৰা দেন কেজুৱেলিটি কি হৈছে কেজুৱেলিটি বাঢ়ি আছে হিউমেনিটেৰিয়ান নিডছ বাঢ়ি আছে দেন ফাণ্ডিং গেপ কমি আছে ডোনাৰ কাটছ কৰি আছে দেন তোমাৰ মিলিটাৰী স্পেণ্ডিং বাঢ়ি আছে ৰেকৰ্ড লেভেলত দেন মাল্টিলেটাৰেলিজম কমি আছে উইক হৈ আছে UN নেটো সেইবোৰ ইনএফিচিয়েণ্ট হৈ গৈ আছে আৰু ফিউচাৰ ৰিস্ক অফ লাৰ্জাৰ ৱাৰ দিছ ইজ দি বিগ থিং ফিউচাৰ ৰিস্ক অফ লাৰ্জাৰ ৱাৰ ডাঙৰ যুদ্ধ হোৱাৰ সম্ভাৱনা বাঢ়ি গৈ আছে তাৰ কাৰণে then I have made a model question for APSC mains GS paper to কাৰণে এটা question বনাইছো এইটো যোনটো আমি ডিসকাশন কৰিলো তাৰ পৰা তোমালোকে লিখিবা এইটো ঘৰত প্ৰেক্টিস কৰিবা the contradiction between rising global military expenditure and declining humanitarian assistance highlights a crisis of multilateralism and global peace in light of this statement critically examine the challenges to global peace and security in 21st century suggest measures to strengthen multilateral cooperation and prevent future war ঠিক আছে এইটো তোমালোকে চেষ্টা কৰিবা মই অসমীয়াতে এবাৰ কৈ দি আছো এতিয়া এটা কন্ট্ৰাডিকশন চলি আছে কিহৰ মাজত কি যে ৰাইজিং গ্লোবেল মিলিটাৰী এক্সপেন্ডিচাৰটো বাঢ়ি আছে যোনটো এতিয়া আমি কলো আৰু ডিক্লাইনিং হিউমেনিটেৰিয়ান এসিস্টেন্সটো কমি গৈ আছে এই যে ক্ৰাইসিস অফ মাল্টিলেটাৰেলিজম ক্ৰাইসিস চলি আছে আৰু গ্লোবেল পিস প্ৰবলেম চলি আছে ঠিক আছে ইন লাইট অফ দিস স্টেটমেন্ট এই স্টেটমেন্টৰ বেসিছত আমাক ক্ৰিটিক্যালি এক্সামাইন কৰিব দিছে কি যে চ্যালেঞ্জেস টু গ্লোবেল পিস এন্ড সিকিউৰিটি ইন দি 21st century যোনবোৰ গ্লোবেল পিস আৰু সিকিউৰিটিৰ কাৰণে চ্যালেঞ্জবোৰ কোনবোৰ আমাৰ সন্মুখত কিবোৰ চ্যালেঞ্জ আছে যাৰ কাৰণে পিস আৰু সিকিউৰিটি ভাইলেট হৈ আছে তাৰ পিছত সাজেষ্ট মেজৰ টু ষ্ট্ৰেংথেন আপ টু মেজৰ ক'ব লাগে কি যে কেনেকৈ আমি মাল্টিলেটাৰেলিজম কোঅপাৰেচন আৰু ফিউচাৰ যাতে ৱাৰ নহব তাক আমি কেনেকৈ প্ৰিভেন্ট কৰিব পাৰো তাৰ কাৰণে কেইটামান পইণ্ট লিখিব লাগে ঠিক আছে এইটো তোমালোকে 250 wordsত লিখিবা ওকে 15 marks you will get the PDF in my Telegram and WhatsApp okay next article হৈছে GST revamp it means GST reform যোনটো কৰা গৈছে নতুনকৈ তাৰ ওপৰত আমি কথা পাতিম এইটো আৰ্টিকেলটো তোমাৰ ইকোনমি পাৰ্সপেক্টিভৰ পৰা very important in the GS paper 3 আৰু GS paper 5 তো আহিব পাৰে ঠিক আছে GS paper 3 mainly okay
এণ্ড এছে আৰু এথিক্সতো চব বস্তু ইম্পৰ্টেণ্ট হয়ে যিকোনো বস্তু তাতে তোমালোকে ঢালি দিব পাৰা দেন ইণ্ডিয়ান ইকনমি এণ্ড ইছ্যুজ ৰিলেটিং টু প্লানিং ৰিচোৰ্চ মোবিলাইজেশ্যন গ্ৰ'থ ডেভেলপমেণ্ট এণ্ড এমপ্লয়মেণ্ট ইনক্লুচিভ গ্ৰ'থ এণ্ড ইছ্যুজ ৰাইজিং ফ্ৰম ইট তো গভৰ্ণমেণ্ট বাজেটিং এণ্ড টেক্সেশ্যন এইবোৰ টপিকৰ আণ্ডাৰত পৰিব এই আৰ্টিকলটো দেন ক্ৰিটিকেলি এনালাইজ দি পটেঞ্চিয়েল ইম্পেক্ট অফ GST ৰিফৰ্ম 2.0 এণ্ড ৰিচেণ্ট ইনকাম টেক্স কাট অন ইণ্ডিয়াছ ইকনমিক গ্ৰ'থ ইনফ্লেশ্যন এণ্ড ফিজিকেল বেলেঞ্চ এইটো মেইনছ প্ৰেক্টিছ কুৱেশ্যন অ'কে ইউ উইল ৰাইট আফটাৰ দি ডিছকাশ্যন অফ দিছ আৰ্টিকল ইয়াতে কি কৈ আছে মই বুজাই দিওঁ আগতে কুৱেশ্যনটো ক্ৰিটিকেলি এনালাইজ কৰিব দিছে কিটো পটেঞ্চিয়েল ইম্পেক্ট কি হ'ব এইটো যোনটো ৰিফৰ্মটো হ'ল আমাৰ GST ৰিফৰ্ম তাৰ ইম্পেক্টটো ক'ত কি হ'ব ইম্পেক্টটো ক'ত ইকনমিক গ্ৰ'থ ইনফ্লেশ্যন আৰু ফিজিকেল বেলেঞ্চত কি ইম্পেক্ট কৰিব ঠিক আছে এইটো ৰিফৰ্ম আৰু টেক্স কাটটো ঠিক আছে ইয়াৰ এই দুটা কি ইম্পেক্ট পৰিব ইকনমিক গ্ৰ'থ ইনফ্লেশ্যন আৰু ফিজিকেল বেলেঞ্চ সেইটো লিখিব লাগিব ঠিক আছে লেটছ ডিছকাছ নাও দি আৰ্টিকল বেকগ্ৰাউণ্ডটো হৈছে অফ GST ইন ইণ্ডিয়া ঠিক আছে ইয়াৰ আইডিয়াটো প্ৰপ'জ হৈছিল 2000 চনত প্ৰথম যেতিয়া GST ৰিফৰ্ম আহিছিলে তেতিয়া তোমাৰ প্ৰথম ইমপ্লিমেণ্ট হৈছিল 2017ত ৰিপ্লেচ কমপ্লেক্স এণ্ড ফ্ৰেগমেণ্টেড টেক্স ষ্ট্ৰাকচাৰ উইথ ইউনিফাইড টেক্স চিষ্টেম ঠিক আছে এটা চিম্প্লিফাই কৰি দিব তাৰমানে বহুত বেলেগ বেলেগ টেক্সবোৰ চব কেঞ্চেল আউট কৰি কেনে এটা GST ছিংগল মানে বহুত ইজি আৰু ছিংগল তোমাৰ টেক্স কৰি দিব ঠিক আছে আৰু ইয়াৰ অবজেক্টিভটো কি হয় চিম্প্লিফাইড কৰি দিব দেন ৰিডিউচ কাস্কেডিং ইফেক্ট অফ টেক্সৰ যোনবোৰ কাস্কেডিং ইফেক্ট আছে তাক কেঞ্চেল আউট কৰি দিব প্ৰমোট ইকনমিক ইণ্টিগ্ৰেশ্যন কৰিব ঠিক আছে দেন GST এচিভ এণ্ড ক্ৰিটিচিজম GSTৰ এচিভমেণ্টটো আছে বহুতে ক্ৰিটিচাইজো কৰে চাই লওঁ এতিয়া ছাপৰ্টাৰ্ছ হাইলাইটছ অ'কে ছাপৰ্টাৰে কেনেকৈ কয় ছাপৰ্ট কৰে ষ্ট্ৰাকচাৰেল ইকনমিক চেঞ্জ বুলি কৈছে ইয়াৰ ফলত বহুত কিছু বেনিফিট হ'ব ষ্ট্ৰাকচাৰেল ইকনমিক চেঞ্জ বুলি কৈছে ৰিডাকশ্যন অফ ইনএফিচিয়েঞ্চি ইন ইনডাইৰেক্ট টেক্সেশ্যনৰ যোনটো ইনএফিচিয়েঞ্চি আছিল তাক কমাই দিছে বুলি কৈছে দেন ষ্ট্ৰেংথেন অফ ওৱান নেশ্যন ওৱান টেক্স ফ্ৰেমৱৰ্ক এখন দেশত এটা টেক্সে হ'ব তেনেকুৱাকৈ ষ্ট্ৰেংথেন কৰিছে বুলি কৈছে ইয়াতে চোৱা ৰিলিফ ফৰ কমন মেন লুক এট দিছ পিকচাৰ ৰিলিফ ফৰ কমন মেন ফৰ বিজনেছ দেন ৰিলিফ চিম্প্লিফিকেশ্যন গ্ৰ'থ লেটছ চি নেক্সট ক্ৰিটিক্সে কি বুলি কয় কেনেকৈ আৰ্গু কৰে কি যে এইটো ভাল নহয় বুলি কমপ্লেক্সিটি অফ কমপ্লায়েন্স অ'কে কমপ্লায়েন্স কৰিবৰ কাৰণে এতিয়াও বোলে কমপ্লেক্সিটি আছে বাৰ্ডেন অন স্মল বিজনেছেছ দেন নিড ফৰ চিম্প্লিফিকেশ্যন এণ্ড ৰেচনেলাইজেশ্যন আৰু চিম্প্লিফিকেশ্যন আৰু ৰেচনেলাইজেশ্যন লাগে বুলি কৈ আছে কনটেক্সট অফ দি GST ৰিভেম GST ৰিফৰ্মৰ কনটেক্সটো কি আছিল গ্ল'বেল ফেক্টৰ কি আছিল US প্ৰেচিডেণ্টটো ডনাল্ড ট্ৰাম্পে কি কৰি দিলে টাৰিফ ৱাৰ ডিক্লেয়াৰ কৰি দিলে ইণ্ডিয়াৰ বিৰুদ্ধে ঠিক আছে আৰু সি আমাৰ এক্সপৰ্ট যোনবোৰ আছে এক্সপৰ্টক বহুত বেয়াকৈ হাৰ্ট কৰিছে তাৰ কাৰণে আমি কি কৰিছোঁ আৰু ডমেষ্টিক ফেক্টৰ যোনটো ৰাইজিং ইনফ্লেশ্যনেৰী মানে প্ৰাইচ বাঢ়িছে ঠিক আছে আমাৰ ডমেষ্টিক ইণ্ডিয়াতটো প্ৰাইচ বাঢ়ি আছে তাৰ ওপৰত ট্ৰাম্পে লগাই দিলে টাৰিফ 30% 50% টাৰিফ লগাই দিলে তেতিয়া কি হৈ গ'ল আমাৰ এক্সপৰ্টবোৰ বহুত ডিক্লাইন হৈছে এক্সপৰ্ট যেতিয়া ডিক্লাইন হ'ব অভিয়াছলি মানুহৰ চাকৰি যাব আমাৰ মেনুফেকচাৰিং কমিব ঠিক আছে তো পলিচি কি পলিচি লাগে আমাক ইজ টেক্স বাৰ্ডেন অন এক্সপৰ্টাৰ এণ্ড কনজিউমাৰ আৰু এক্সপৰ্টাৰ যোন আছে তেওঁলোকক আমাক কি লাগে টেক্সৰ যোনটো বাৰ্ডেন আছে সেইটো যাতে অকণমান কমাই দিয়ে দেন চিম্প্লিফাই কমপ্লায়েন্স ফৰ বিজনেছৰ কাৰণে যোনটো কমপ্লায়েন্স আছে তাক চিম্পল কৰি দিয়ে যাতে ঠিক আছে কি ফিচাৰ্ছ অফ দি GST ৰিফৰ্ম ষ্ট্ৰাকচাৰেল চেঞ্জেছ আগতে কি আছিল ৰিডাকশ্যন অফ 4 স্লেব 4টা স্লেব আছিল 5% 12% 18% আৰু 28% 2 স্লেব চিষ্টেম এতিয়া কি কৰিলে এতিয়া 2 স্লেব চিষ্টেম কৰিলে 2 স্লেব কি 5% থাকিব ইছেঞ্চিয়েল এণ্ড কমন গুডছ দেন 18% মেজৰিটি অফ গুডছ এণ্ড ছাৰ্ভিচেছ দেন স্পেচিয়েল 40% স্লেব ৰিটেইন লাক্সাৰী গুডছ হাই ইন কাৰ্ছ দেন চিগাৰেট এইবোৰ যোনবোৰ চিন গুডছ আছে বা লাক্সাৰী গুডছ আছে তাতে 40% থাকিব বাকীবোৰত 5% আৰু 18% থাকিব দুটা স্লেব কৰি দিলে নাও কনজিউমাৰ ৰিলিফ মেজাৰ্ছ এতিয়া কি হ'ব কনজিউমাৰ বহুত বস্তু ৰিলিফ পাব বহুত সকাহ পাব কিয় পাব কাৰণ এতিয়া আগত যোনবোৰ 5% আছিলে যোনবোৰ আইটেম 5% আছিল তাৰে বহুত আইটেমৰ কি কৰি দিলে 0% কৰি দিলে আৰু যোনবোৰ আইটেমৰ তোমাৰ 18% আছিল তাক 5% কৰি দিলে যেনেকৈ বাটাৰ ঘি ড্ৰাই ফ্ৰুটছ কণ্ডেন্স মিল্ক চচেছ মিট সেইবোৰ বস্তু কি কৰি দিলে 18% পৰা 5% লৈ আহিলে টেক্স আৰু যোনবোৰ বস্তুৰ ওপৰত 12% টেক্স আছিল তাক 5% লৈ আহিলে টুথ পাউডাৰ ফিডিং বটল টেবলৱেৰ বাইচাইকেলছ বেম্বু ফাৰ্নিচাৰ কমছ এইবোৰ চব বস্তু দেন আৰু বহুত আইটেম আছে যোনবোৰ 18% পৰা 5% লৈ আনিলে চেম্পু টুথপেষ্ট টুথব্ৰাছ চব এইবোৰ বস্তু হেয়াৰ অইল এইবোৰ লাক্সাৰী টু মডাৰেট টেক্স যোনবোৰ
লাক্সাৰী আইটেম আছে তাক কি কৰিছে টেক্সটো মডাৰেট ৰাখিছে যেনেকৈ এচি 28% পৰা 18% কৰি দিলে ডিছ ৱাশ্বাৰ টিভি 28% পৰা 18% কৰি দিলে তেনেকৈ চবতে কিবা নহয় কিবা অলপটো কমাইছে টেক্সবোৰ তাৰ ফলত কি হ'ব এতিয়া মানুহবোৰ অলপমানটো সকাহ পাব এক্সপেক্টেড বেনিফিট কি হ'ব চোৱা সিম্পলিফাইড ষ্ট্ৰাকচাৰটো বিলকুল সিম্পলিফাই হৈ গ'ল ইজিয়াৰ কমপ্লায়েন্স ফৰ বিজনেছ দেন ৰিডাকশ্যন ইন কনজিউমাৰ প্ৰাইচ কম্বেট ইনফ্লেশ্যন এতিয়া কি হ'ব মূল্য বৃদ্ধিৰ লগত আমি লাগিব পাৰিব মানুহবোৰ ঠিক আছে মূল্য বৃদ্ধিয়ে মানুহবোৰক নামাৰিব তাৰপিছত ৰিলিফ ফৰ এক্সপৰ্টাৰ্ছ হিট বাই গ্ল'বেল ট্ৰেড টেনশ্যন যোনটো USA যোনটো ট্ৰেড তাৰিফ লগাইছিলে তাৰ ফলত আমাৰ এক্সপৰ্টাৰবোৰ যেনেকৈ টেনশ্যনত পৰিছিল অলপ হ'লেও তেওঁলোকৰ টেনশ্যনটো কমিব সকাহ পাব বুষ্ট ইন ডিমাণ্ড ফৰ কনজিউমাৰ গুডছ এণ্ড হাউচ হোল্ড আইটেম এতিয়া যেতিয়া বস্তুবোৰৰ দাম কমিছে তেতিয়া মানুহবোৰে কি কৰিব মানুহবোৰে বেছিকৈ কিনিব হয়নে মানুহবোৰে যেতিয়া বেছিকৈ কিনিব তেতিয়া কি হ'ব ডিমাণ্ড বাঢ়িলে কি হ'ব ডিমাণ্ড বাঢ়িলে তেতিয়া তোমাৰ মেনুফেকচাৰিং বেছিকৈ হ'ব ঠিক আছে মেনুফেকচাৰিং বাঢ়িব তাৰ ফলত কি হ'ব জব বাঢ়িব প্ৰডাক্টিভিটি বাঢ়িব GDP গ্ৰোথ হ'ব ঠিক আছে তেনেকৈ কৈ ইকনমিটো কি হ'ব আগবাঢ়িব আমাৰ ষ্ট্ৰেংথেনিং ইজ অফ ডুইং বিজনেছ ইন ইণ্ডিয়া দেন ক্ৰিটিকেল এনালাইচিছ চোৱা ষ্ট্ৰেংথটো কি হয় মেজৰ চিম্প্লিফিকেশ্যন ৰিলিফ টু কনজিউমাৰ গ্ৰোথ ষ্টিমুলাছ ইয়াৰ ফলত কি হ'ব গ্ৰোথ বাঢ়িব যোনটো মই এই ডায়েগ্ৰামটোৰ জৰিয়তে ক'লোঁ সেইটোৱে লিখা আছে ইয়াতে লিমিটেশ্যনছ কি আছে ৰিটেইনিং স্পেচিয়েল শ্লেব এডছ পাৰ্চিয়েল কমপ্লেক্সিটি যোনটো স্পেচিয়েল শ্লেব এটা ৰাখিছোঁ আমি 40% চিংগুটো হ'ব তাৰ ফলত কিবা অকণমান কমপ্লেক্সিটি হ'ব পাৰে বুলি কৈ আছে দেন ফিস্কেল ইমপ্লিকেশ্যনছ ফৰ ৰেভিনিউ কালেকশ্যন চ' এতিয়া আমাৰ যোনটো ৰেভিনিউ কালেকশ্যন হ'ব বা ফিস্কেল কালেকশ্যন যোনটো হ'ব গভৰ্ণমেণ্টৰ তাতে কিন্তু বহুতখিনি কমি যাব এতিয়া টেক্স যে আমাক যে ৰিলিফ দিলে তাৰ ফলত গভৰ্ণমেণ্টে টেক্সটো কম পাব 90,000 crore ওপৰত কি হ'ব গভৰ্ণমেণ্টৰ কিন্তু ইফালে লছ হ'ব ফিস্কেল ডেফিচিটত নিডছ ফৰ ষ্ট্ৰং GSTN IT বেকবন টু এনশ্যোৰ কমপ্লায়েন্স এফিচিয়েঞ্চি দেন কনক্লুজনত আমি ক'ম GST যোনটো ৰিফৰ্ম হ'ল মাৰ্কছ এ GST 2.0 মডাৰেট ফৰ ইণ্ডিয়া ঠিক আছে টাইমলি ইন টেকলিং আমাক ইনফ্লেশ্যনৰ লগত লাগিব ট্ৰেড প্ৰেছাৰ আৰু কমপ্লায়েন্স কনচাৰ্ণৰ লগত লাগিব কাৰণে হেল্প কৰিব ফিউচাৰ ৰিফৰ্ম শুড ফ'কাছ অন ষ্টেবিলিটি প্ৰেডিক্টেবিলিটি এণ্ড এফিচিয়েঞ্চি ইন টেক্সেশ্যন আমি ফিউচাৰ ৰিফৰ্মবোৰ এই তিনিটা বস্তুৰ ওপৰত ফ'কাছ কৰিব লাগে কি যে ষ্টেবিলিটি থাকক ইণ্ডিয়ান ইকনমিটো প্ৰেডিক্টেবিলিটি থাকক যাতে মানে প্ৰেডিক্ট কৰিব পাৰে তেতিয়াহে মানুহ ইনভেষ্ট কৰিব য'ত নেকি প্ৰেডিক্টেবিলিটিয়ে নাই তুমি এতিয়া 10 টকা যে ইনভেষ্ট কৰিবা বা 100 টকা ইনভেষ্ট কৰিবা তুমি কেনেকৈ কৰিবা যেতিয়া তুমি প্ৰেডিক্ট কৰিব পাৰা কি যে মোৰ লাভ হ'ব বুলি যদি তুমি প্ৰেডিকশ্যন কৰিব নোৱাৰা তেতিয়াহ'লে কেনেকৈ কৰিবা ৰিক্সত গুচি যায় এফিচিয়েঞ্চি ইন টেক্সেশ্যন তেতিয়া টেক্স কমাই দিলে তেতিয়া বেলেগ দেশৰ বেলেগ কি হ'ব বেলেগ দেশৰ বেলেগ কোম্পানীবোৰ ইণ্ডিয়াত আহিব বস্তু বেচিবৰ কাৰণ ইয়াতে বস্তুৰ দামটো কমাই দিয়া গৈছে হয় না তো তেনেকৈ কৈ আমাৰ কি হ'ব বিজনেছটো বাঢ়িব ফ্ল' চাৰ্ট GST ৰিভিউ চিম্প্লিফিকেশ্যন তো আগতে 2017 পৰা 24লৈকে কি আছিল 4টা স্লেব আছিল তাৰ পৰা এতিয়া কেতিয়া হ'ল তেতিয়া তোমাৰ কমপ্লেক্স ইনফ্লেশ্যনাৰী আৰু বিজনেছ বাৰ্ডেন এতিয়া দুটা কৰি দিলে 2 স্লেব 5% 18% আৰু তোমাৰ এটা স্পেচিয়েল ৰাখিছে 40% এইটো লাক্সাৰী আৰু চিংগুড ইম্পেক্ট কি হ'ব চিম্প্লিফিকেশ্যন টেক্স ৰিলিফ আৰু বুষ্ট কনজিউমশ্যনটো বাঢ়িব ঠিক আছে তো থেংক ইউ ফৰ ৱাচিং দিছ ভিডিঅ' যদি তোমালোকৰ ভাল লাগিছে তেতিয়াহ'লে লাইক কৰি দিবা আৰু কিবা কুৱেশ্যন থাকিলে কমেণ্ট বক্সত তোমালোকে কমেণ্ট কৰিবা আৰু মই দিয়া যোনটো লিংক আছে তাতে গৈ কিনে এইটো PDF টো ডাউনলোড কৰি ল'বা আমাৰ হোৱাটছএপ আৰু টেলিগ্ৰাম গ্ৰুপৰ পৰা থেংক ইউ এভৰিৱান